হে নমস্কাৰ বন্ধুসকল আজি লৈছো নতুন আৰু এটা ইন্টাৰেষ্টিং ভিডিও আৰু আজি এই ভিডিওটো আপোনালোকক জনাম যে কি ধৰণে আপোনালোকৰ pixellab এপ্লিকেশনটোত অসমীয়া ফ্ৰন্ট এড কৰিব পাৰিব আৰু যোনখিনি আপোনালোকে অসমীয়াত লিখে যদি আপোনালোকে ভিডিও ক্ৰিয়েট কৰে আৰু থাম্বনেইল এটা বনায় আৰু সেই থাম্বনেইলটোত আপোনালোকে অসমীয়াত লিখিব বিচাৰিছে তেনেহলে হয়তো pixellabত কিছুমান লিমিটেড ফ্ৰন্ট থাকে যাৰ ফলত কোন ধৰণৰ আপোনালোকে ডিজাইন কৰিব নোৱাৰে আপোনাৰ যোনখিনি অসমীয়াত লিখিব বিচাৰিছে সেইখিনি আৰু আজি এই ভিডিওটোত আপোনালোকক জনাম যে আপোনালোকে অসমীয়াত কি ধৰণে ভাল এটা ফ্ৰন্টৰ সহায়ত আপোনালোকৰ থাম্বনেইলটো আৰু ধুনিয়া বনাব পাৰিব তাৰ লগতে কোৰ পৰা ডাউনলোড কৰিব কি কৰিব লাগিব কমপ্লিট ষ্টেপটো বুজাই কম তো কমপ্লিট ভিডিওটো চাই থাকিব কোন ধৰণৰ স্কিপ নকৰাকৈ আৰু যদি আমাৰ এই চেনেলটো নতুন নতুন ভিউৱাৰ্ছ হয় কাষতে থকা সাবস্ক্ৰাইব বাটনটো ক্লিক কৰি চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰি দিব সো বন্ধুসকল মোৰ নাম শ্ৰী arjundevnath আৰু বলক আমাৰ আজিৰ ভিডিওটো ষ্টাৰ্ট কৰো সো বন্ধুসকল আমি প্ৰথমে যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰি ল'ব লাগিব মই ক্ৰোম ব্ৰাউজাৰ ওপেন কৰিছো আৰু তাৰ কাৰণে আমি ইয়াত সাৰ্চ কৰিব লাগিব frontbg.com ঠিক আছে এটো সাৰ্চ কৰাৰ পাছত ইয়াত কিছুমান ফ্ৰন্ট পাব এখিনি মিনিমাম আপোনালোকে এই ফ্ৰন্টখিনিৰ পৰা ডাউনলোড কৰি আপোনালোকে ইউজ কৰিব পাৰিব ঠিক আছে ফ্ৰন্টখিনি কেনেকৈ ডাউনলোড কৰিব লাগে তাৰ বিষয়ে জনাম বাট মই এটা ভাল এটা ফ্ৰন্টৰ বিষয়ে আপোনালোকক জনাব বিচাৰিছো যোনটো মই ইউজ কৰো আৰু ইয়াত যদি আপোনালোকে বাই কৰিব বিচাৰিছে বাই কৰিব পাৰে আৰু মই আপোনালোকক ৰেকমেন্ড নকৰো কি বাই কৰক তো আপোনালোকক মই ফ্ৰী যোনবোৰ হয় হেবুন কেনেকৈ ইউজ কৰিব তাৰ বিষয়ে জনাম তো ইয়াত যোনবোৰ দেখা পাইছে এইবোৰ বেংগলী হয় যোনখিনি ফ্ৰন্ট হয় বাট সেইখিনি ফ্ৰন্টত আপোনালোকে আনকোড অপচনটো ইউজ কৰি আপোনালোকে আসামিজতো ইউজ কৰিব পাৰিব যেহেতু বেংগলী আৰু আসামিজৰ মাজত কোনো পাৰ্থক্য নাই অনলি ৰটোৰহে পাৰ্থক্য তো বলক আমি ইয়াত চাও ফ্ৰী ফ্ৰন্ট আৰু ইয়াত সেটা ৰিলোড হৈছে তো এতিয়া আমি ফ্ৰী ফ্ৰন্টটোলে ভিজিট কৰিছো আৰু ইয়াত কিছুমান ফ্ৰন্ট আপোনালোকে দেখা পাইছে ইয়াত আপোনালোকে নিজে বাছি ল'ব আপুনি কোনটো ফ্ৰন্ট ইউজ কৰিব বিচাৰিছে আৰু মই দুটামান ফ্ৰন্ট আপোনালোকক দেখাম আৰু সেই দুটা ফ্ৰন্ট যদি আপোনালোকে ইউজ কৰে আপোনালোকৰ ভিডিওটো দেখুনতে আৰু অলপ প্ৰফেশনাল হ'ব সো যেটো আমাৰ নৰমাল ফ্ৰন্ট লাগে ইমান এটো এটা ফ্ৰন্ট এটো ফ্ৰন্ট আপোনালোকে ডাউনলোড কৰিব পাৰে ঠিক আছে ডাউনলোড অপচনটোত ক্লিক কৰিলে ইজিলি ইয়াত আপোনালোকে লিখি চাব পাৰে ইয়াত অসমীয়াত হ'বনে নহ'ব ঠিক আছে তো মই লিখি চাম অসমীয়াত হ'বনে নহ'ব আপুনি আপোনাৰ লিখিলো যেহেতু সক ৰটো ইয়াত আমাৰ অসমীয়া ভাষাত আহিছে তেনেহলে এটো আমি ইউজ কৰিব পাৰিম তাৰ কাৰণে আমি ইয়াত গলো তলত আৰু ইয়াত আমি ডাউনলোড অপচনটো পাম ডাউনলোড কৰিব লাগিব তো আমাৰ এইটো ডাউনলোড হৈ আছে ফাইলটো তো আমি এতিয়া যাম বেক তাৰ লগতে মই আপোনালোকক আৰু এটা ফ্ৰন্ট দেখাম আৰু সেই ফ্ৰন্টটো ইউজ কৰিব পাৰিব আপোনালোকে সেই ফ্ৰন্টটো ধুনিয়া এটা ফ্ৰন্ট হয় সো আৰু ফ্ৰন্টটো এটো চাব পাৰে লিমা বসন্ত বুলি আপোনালোকে ইয়াত যদি সাৰ্চ কৰে পাই যাব তাৰপিছত ইয়াত চাব পাৰে ফ্ৰন্টটো বহুত ধুনিয়া আৰু এই ফ্ৰন্টটো মই বেছিভাগ ইউজ কৰো তো মই আপোনালোকক ইয়াত লিখি দেখাইছো আমেৰিকা লিখি দেখাইছো ইয়াত চাব পাৰে কি ধুনিয়া আৰু এই ফ্ৰন্টটো মই ডাউনলোড অলৰেডি কৰি থৈছো আৰু কেনেকৈ এড কৰিব লাগে আপোনালোকক দেখাম সো তাৰ পাছত আহি গল আমি সেকেন্ড যোনটো ইংলিশ ফ্ৰন্ট হয় ডিজাইনিং ফ্ৰন্ট কেনেকৈ ডাউনলোড কৰিব পাৰিম আপোনালোকে ইয়াৰ পৰা ফ্ৰন্ট ডাউনলোড কৰি ল'ব তাৰ পিছত ডিজাইনিং ফ্ৰন্ট ডাউনলোড কৰিবৰ বাবে আপোনালোকে ইয়াত যাব লাগিব গৈ পিনে আপোনালোকে ইয়াত সাৰ্চ কৰিব লাগিব দা ফ্ৰন্ট ঠিক আছে ইয়াত আপোনালোকে সাৰ্চ কৰিব পাৰে দা ফ্ৰন্ট আৰু দা ফ্ৰন্টটো সাৰ্চ কৰাৰ লগে লগে ইয়াত বহুত আনলিমিটেড আপোনালোকে পাই যাব কোন ধৰণৰ চিন্তা কৰিবলগীয়া প্ৰয়োজন নাই ইয়াত বহুত ধৰণৰ কেটেগৰী আছে ইয়াত আপোনালোকে দেখি পাইছে যিটো কেটেগৰী লাগে আপোনালোকৰ হেতু কেটেগৰী আপোনালোকে ইউজ কৰিব পাৰিব ঠিক আছে সো তাৰ কাৰণে আপোনালোকে কি কৰিব লাগিব ইয়াত গল মই এতিয়া যেহেতু মোৰ হেডলাইনৰ কাৰণে মই দুটামান লাগে তো মই হেডলাইনৰ কাৰণে মই বিচাৰি লওঁ এখিনি হৈ গল ডিজিটেলৰ মোৰ প্ৰয়োজন নাই আৰু ইয়াত চাব পাৰে নতুন নতুন ডিজাইনৰ বহুতো আপোনালোকে পাই যাব তো ইউজ কৰিব পাৰে তাৰ পাছত আহি গল ইয়াত ফায়াৰৰো পাই যাব মানে আনলিমিটেড আছে ইয়াত চাব পাৰে কি ধুনিয়া আছে ফ্ৰন্ট আৰু এইবোৰ ফ্ৰন্ট আপোনালোকে ইউজ কৰিব পাৰে ইজিলি সো মই যাম এতিয়া যেহেতু ইয়াত চাও আৰু মোৰ যোনখিনি ফ্ৰন্ট লাগে এইটো ফ্ৰন্ট মোৰ বহুত ভাল লাগে আৰু যেহেতু মোৰ এইটা ফ্ৰন্ট আছিল আগত বাট মোৰ কি হৈ গল মই যোনটো মোৰ pixellab এপ্লিকেশনটো হয় মই আনইনষ্টল কৰিলো অলপ প্ৰবলেমৰ কাৰণে এতিয়া আকৌ ইনষ্টল কৰিছো আৰু নতুনকৈ এড কৰিম এই কাৰণে আপোনালোকক দেখাই দিছো যদি আপোনালোকে নেজানে কেনেকৈ এড কৰিব লাগিব তো মই এইখিনি ডাউনলোড কৰিলো যোনখিনি মোৰ ভাল লাগে মই নিজে ইউজ কৰো আৰু যদি আপোনালোকে ইউজ কৰিব বিচাৰিছে ইউজ কৰিব পাৰে ইয়াৰ পৰা ডাউনলোড কৰি আৰু ফ্ৰী হয় আৰু এইখিনি স্মল লেটাৰ হয় এতিয়া মোৰ ইয়াত লাগিব এটা
হেডলাইনৰ ফ্ৰণ্ট লাগিব ঠিক আছে হেডলাইনৰ ফ্ৰণ্ট লাগিব মই ইয়াত সাৰ্চ কৰিম হেডলাইন তো ইয়াৰ হেডলাইনৰ ফ্ৰণ্ট পাই গ'ল আপোনালোকে দেখা পাইছে আৰু মই কেইটামান পটককৈ ডাউনলোড কৰিলোঁ যেহেতু জিপ ফাইল হয় আৰু MB বেছি নালাগে পটপট ডাউনলোড হৈ যাব তো যোনখিনি আপোনাৰ পছন্দ হয় ডাউনলোড কৰি ল'ব তাৰ পাছত সেকেন্ড ষ্টেপটো আপোনালোকক দেখাই আছো সেকেন্ড ষ্টেপটো আপোনালোকে ডাউনলোড হৈ গ'ল আপোনালোকে যাব ফাইলত গৈ পিনে আপোনালোকে যেহেতু জিপ ফাইলত ডাউনলোড হ'ব ইয়াত দেখা পাইছে আপোনালোকে আৰু এইকেইটা মই ডাউনলোড কৰিলোঁ এতিয়া ঠিক আছে তো এইকেইটা মই ইয়াৰ পৰা মই সিলেক্ট কৰিলোঁ ফাইলটো মোৰ ক'ত সেভ কৰিম আৰু ফ্ৰণ্ট বুলি এটা ফাইল বনাইছোঁ আৰু ফ্ৰণ্টত মই ইয়াত 1 দি দিছোঁ কাৰণ মই বিচাৰি পাব লাগিব এইটো হেডলাইনৰ হয় select file front আৰু যেহেতু ইয়াত ফ্ৰণ্ট অপশ্যনটোত গ'লো হেডলাইন টু এনেকৈ আপোনালোকে গোটেইখিনি ইয়াৰ পৰা কৰি ল'ব আৰু যেহেতু মই আছামিজ ফ্ৰণ্ট এটা আপোনালোকক ডাউনলোড কৰি দেখাইছিলোঁ এইটো মই আছামিজ ফ্ৰণ্টটো আপোনালোকক দেখাম ইয়াত select file তাৰপিছত ইয়াত গ'ল তো এতিয়া আহি গ'লো আমি বেক আমাৰ এইখিনি কাম হৈ গ'ল তাৰপিছত আহিলোঁ পিক্সেলাবত আহি পিনে ইয়াত আমি লিখিম এতিয়া কিবা এটা লিখিম আপোনালোকক দেখাম এতিয়া চাব পাৰে মই ইয়াত লিখিলোঁ আপুনি যদি নতুন হয় ঠিক আছে তো এতিয়া আমি যেহেতু ফ্ৰণ্টকেইটা ইয়াত গ'লোঁ এইখিনিতো আপোনালোকে ফ্ৰণ্টখিনি পায় ঠিক আছে ইয়াত মাই ফ্ৰণ্টত যাব লাগিব ইয়াত চাব পাৰে মই বহুতো ফ্ৰণ্ট মই এড কৰি থৈছোঁ ঠিক আছে আৰু যোনটো মই লিমা বসন্তৰ যোনটো মই ফ্ৰণ্টৰ কথা কৈছিলোঁ এইটো আপোনালোকে চাব পাৰে কিমান ধুনীয়া লাগিছে আৰু মই যেহেতু বেকগ্ৰাউণ্ডটো চেঞ্জ কৰিলে আপোনালোকে দেখি পাব অলপ ধুনীয়া লাগিব ইয়াত চাব পাৰে কিমান ধুনীয়া লাগিছে ফ্ৰণ্টটো আৰু এই ফ্ৰণ্টটো এতিয়া আমি যোনকেইটা আমি ডাউনলোড কৰিছিলোঁ এইকেইটা এড কৰিম কেনেকৈ কৰিব চাই লওক মাই ফ্ৰণ্ট ইয়াত গ'ল ফাইলত গ'ল এতিয়া মই য'ত থৈছিলোঁ ফ্ৰণ্টত থৈছিলোঁ আৰু যেহেতু মই এইটো ফ্ৰণ্ট মোৰ আছিলে আৰু ইয়াৰ পৰা ফাইলত গৈ আপোনাৰ ফ্ৰণ্টটো আপোনালোকে ইয়াত এড কৰি ল'ব পাৰিব ইজিলি যেহেতু মই বিচাৰিব লাগিব মোৰ ফ্ৰণ্টৰ দুটা ফাইল হৈ গ'ল এই ইয়াত আছে তো বসন্ত আনকোড এইটো আহি গ'ল এইটো চাব পাৰে তাৰপাছত আহি গ'ল মই ইয়াত আকৌ ফ্ৰণ্টত গ'লোঁ এইখিনি আহি গ'ল মোৰ ফ্ৰণ্ট আৰু যেহেতু হেডলাইন 2 দিছিলোঁ আৰু এইটো আহি গ'ল এই ইয়াত চাব পাৰে হেডলাইন আৰু হেডলাইনটো আহিব ইংলিছত যেহেতু মই হেডলাইনটো ইউজ কৰিছিলোঁ তো এতিয়া মই হেডলাইনটো আপোনালোকক দেখাইছোঁ হাউ টু ৰেংক ইউটিউব চেনেল ঠিক আছে আৰু এইটো যদি মোৰ হেডলাইনত দিওঁ চাওক এনেকুৱা আহিব কিমান ধুনীয়া এটা হেডলাইন হ'ব মানে কৰিব পাৰিব আপোনালোকে তো এই ধৰণে কৰিব পাৰিব বেছি টাইম নালাগে তো আপোনালোকে ইয়াত যিমানখিনি ফ্ৰণ্ট আছে আপোনালোকে ডাউনলোড কৰি ইয়াত এড কৰি দিব পাৰিব যেহেতু মই ফ্ৰণ্টকেইটা মই ডাউনলোড কৰিলোঁ এতিয়া মই ফ্ৰণ্টকেইটা মই ইউজ কৰিম ঠিক আছে তো এনেকৈ আপোনালোকে ফ্ৰণ্টখিনি ইয়াত আপোনালোকে সকলো ফ্ৰণ্ট ইয়াত এড কৰি ল'ব এড কৰি পিনে আপোনালোকৰ যোনটো মন যায় ইউজ কৰিব পাৰিব ইজিলি আৰু যেহেতু মই এইটো ফ্ৰণ্ট মই দেখাইছিলোঁ আপোনালোকক ডাউনলোড কৰি ইয়াত চাব পাৰে কিমান ধুনীয়া এটা লাগিছে ফ্ৰণ্ট সো বন্ধুসকল এনেকৈ আপোনালোকে ফ্ৰণ্ট এড কৰি আপোনালোকৰ যোনটো থাম্বনেইল হয় দেখিবলৈ ধুনীয়া এট্ৰেক্টিভ বনাব পাৰিব সো বন্ধুসকল ভিডিঅ'টো যদি ভাল লাগিছে এটা লাইক কৰিব নাপাহৰিব সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব ইউটিউবৰ ওপৰত আহিবলগীয়া নতুন নতুন ভিডিঅ'বোৰ মিছ নকৰিবৰ বাবে